দেওবাৰে শংকৰদেৱ কলাক্ষেত্ৰত যিখন বৰ্ধিত কাৰ্যনিৰ্বাহ আছিলে বিজেপিৰ সেই বিজেপিৰ বৰ্ধিত কাৰ্যনিৰ্বাহত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু মুখ্যমন্ত্ৰীয়ে কেইবাটাও কথা স্পষ্টকৈ প্ৰকাশ কৰিছে যে যিহেতু ৰাজ্যত লভ জেহাদৰ নিচিনা এটাৰ পিছত আনটো ঘটনা সংঘটিত হৈছে আৰু তাৰ পৰিলক্ষিতত যে লভ জেহাদৰ বিৰুদ্ধে এখন আইন অনা হ'ব আৰু এই আইনৰ অধীনত যিসকলে লভ জেহাদ কৰিব তেওঁলোকক কাৰাদণ্ড দিয়া হ'ব বুলি স্পষ্টকৈ প্ৰকাশ কৰিছে তাৰ লগতে যিসকল অসমৰ যুৱক যুৱতী আছে তেওঁলোকৰ বাবেও বিশেষ ব্যৱস্থা লোৱা হ'ব বুলি স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু এই সকলোবোৰ বিষয় জানিবৰ বাবে মোৰ লগত বৰ্তমান বিজেপিৰ বিধায়ক সুশান্ত বৰগোহাঁই আছে তেখেতৰ আমি জানিব বিচাৰিম কালি কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰা হৈছে বিশেষকৈ ৰাইজে চাব যে লব জেহাদৰ দৰে দৰে ঘটনা প্ৰায় সংঘটিত হোৱা দেখিব পোৱা যায় তেনেক্ষেত্ৰতো এইবাৰ মুখ্যমন্ত্ৰীয়ে স্পষ্টকৈ কৈছে যে ব্যৱস্থা গ্ৰহণ কৰা হ'ব এটা কথা চাব যে অসমখনক আমি যদি সুৰক্ষিত কৰি ৰাখিবলগীয়া হয় তেতিয়াহ'লে অসমীয়া মানুহক যদি আমি সুৰক্ষিত কৰিবলগীয়া হয় আমাৰ নতুন প্ৰজন্মক যদি আমি সঠিক ৰাস্তাই যদি তেওঁলোকে যাতে যাব পাৰে তাৰ সিদ্ধান্তৰ বহুখিনি পদক্ষেপ যোৱাকালি কাৰ্যনিৰ্বাহক সভাত সিদ্ধান্ত গ্ৰহণ কৰা হৈছে এনেধৰণৰ শক্তিশালী সিদ্ধান্তৰ লোৱাৰ কাৰ্যনিৰ্বাহক সভা মই ইমান দিনে ক'তো দেখা পোৱা নাই মই বিভিন্ন সংগঠনত নেতৃত্ব লৈছিলোঁ কিন্তু যিবিলাক অসমৰ জ্বলন্ত সমস্যা যিবিলাক জ্বলন্ত সমস্যা যোৱা চল্লিছ পঞ্চাছ বছৰ ধৰি অসমৰ মানুহে বিচাৰি আছিলে যে ইয়াৰ এটা সমাধান হ'ব লাগে তাৰ সমাধান যোৱাকালি কাৰ্যনিৰ্বাহক সভাত বহুখিনি সিদ্ধান্তই সমাধানৰ বাট উলিয়াই দিছে এটা কথা চাব যে আমাৰ ইয়াতে লাভ জিহাদ লাভ জিহাদটো এনেধৰণৰ এটা বস্তু যিখিনি বস্তুত দুজন মানে যুৱক যুৱতীয়ে এজনে এজনৰ পৰিচয় পৰিচয় লুকুৱাই মানুহক যেতিয়া ফুচুলাই এনেধৰণৰ বহুখিনি কাম কৰে যিবিলাকৰ যোগেদি আমাৰ সমাজখনত এটা অস্থিৰ পৰিৱেশ হয় সেইখিনি যাতে নহয় তাৰ বাবে মুখ্যমন্ত্ৰী ডাঙৰীয়াই এখন আইন অনাৰ কথা চিন্তা চৰ্চা কৰিছে দ্বিতীয়তে আমি ইমান দিনে আমাৰ মাটিৰ অধিকাৰৰ কাৰণে চিঞৰি আছিলোঁ বহুত ছাত্ৰ সংগঠন বহুত ৰাজনৈতিক সংগঠন বহুত সামাজিক সংগঠনে বিচাৰিছিলে যে অসমৰ মানুহৰ হাতত মানুহৰ মাটিৰ অধিকাৰ থাকিব লাগে আমাৰ যিবিলাক মানে ৰিজাৰ্ভ ফৰেষ্ট সেইবিলাকো বাচি যাব আজি সেইখিনি খালী কৰিছে আৰু মুখ্যমন্ত্ৰী ডাঙৰীয়াই কালি কৈছে যে চণ্ডীগড়ৰ সমান মাটি যোৱা সময়ছোৱাত আমি মুকলি কৰিছো আমি জানো যে বাংলাদেশলৈ পঠাই দিব নোৱাৰি কিন্তু মাটিখিনি আমি মুকলি কৰি দিছোঁ তেওঁলোকে যাতে ক'ত থাকে তেওঁলোকে থাকক কিন্তু এই যিখিনি চৰকাৰী ভূমি বন্যভূমি এইখিনি যাতে থাকিব নোৱাৰে তাৰ এটা ব্যৱস্থা গ্ৰহণ কৰা হৈছে তৃতীয়তে আমাৰ যিবিলাক ল'ৰা ছোৱালী এই ল'ৰা ছোৱালীবিলাকৰ এটা ডাঙৰ চিন্তা আছিলে যে আমি আমাৰ অসমৰ চাকৰিসমূহ আমি পাম নে বাহিৰ আগতে এপ্লাই কৰিব পাৰিব তাৰ কাৰণে এটা ডমিচাইল যিখন আইন অনাৰ চিন্তা চৰ্চা কৰিছে যাৰ যোগেদি অসমত জন্মগ্ৰহণ কৰা ল'ৰা ছোৱালীয়েহে অসমৰ চাকৰি অধিকাৰ পাব তাৰো সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এটা কথা চাব যে যোৱা সময়ছোৱাত এক লাখ চাকৰি দিয়াৰ ব্যৱস্থা হৈছে এই এক লাখটো ইমান নিকা আৰু ইমান মেধাৰ ভিত্তিত দিয়া হৈছে তাৰ যদি আপোনালোকে নিউজত চাই যে যিসকল পৰিয়ালৰ পৰা পাইছে সেইসকল লোকে মুখেৰে ক'ব যে আজি অসম চৰকাৰৰ এই সিদ্ধান্তই ভৱিষ্যতে আমাৰ খিলঞ্জীয়া লোকৰ চাকৰি বাক মুকলি কৰিছে কাৰণ আপোনালোকে যদি চাকৰিত চাব যে আগৰ চাকৰিসমূহত যদি চাই তাত চাব যে বিশেষ সম্প্ৰদায়ৰ লোকৰ প্ৰায় ত্ৰিশ চল্লিছ শতাংশ চাকৰিবিলাক পায় ৰাজনৈতিকভাৱে দিয়ে ৰাজনৈতিক এপিচমেণ্ট কৰিবলৈ যায় এটা বিশেষ শ্ৰেণীৰ সম্প্ৰদায়ক মানুহে ভাল পোৱাবলৈ গৈ চাকৰিসমূহ দি দিয়ে কিন্তু এইবাৰ যিটো দেখিছে এইবাৰ আমাৰ অসমীয়া খিলঞ্জীয়া লোকসকলে যথেষ্ট সংখ্যক চৰকাৰী চাকৰি এই এক লাখ সম্পূৰ্ণ হ'বলগীয়া চাকৰিসমূহৰ ভিতৰত পাইছে আৰু এটা কথা চাব যে অসমৰ মানুহৰ মাটিৰ অধিকাৰ অসমৰ মানুহৰ পানীৰ অধিকাৰ অসমৰ মানুহৰ চাকৰিৰ অধিকাৰ অসমৰ মানুহৰ আমাৰ ইয়াতে অসমত জীয়াই থকা যিবিলাক অধিকাৰৰ কাৰণে ইমান দিনে আন্দোলন কৰি থকা হৈছিলে প্ৰায় সকলোখিনি সিদ্ধান্তই এইবাৰ চৰকাৰখনে ল'বলৈ সক্ষম হৈছে আৰু মাননীয় মুখ্যমন্ত্ৰী ডাঙৰে এটা কথা কৈছে যে অসমৰ কাৰণে যিমান দিন আমি থাকিম মমবাতি জ্বলি গলি যেনেধৰণে পুৰি যায় তেনেধৰণে লোকক পোহৰ দি মমবাতি নাইকিয়া হৈ যায় তেনেধৰণে এইবাৰ তেওঁলোকে অসমৰ কাৰণে কাম কৰি কৰি আমি যাতে সকলোখিনি সমস্যা দূৰ কৰিব পাৰোঁ তাৰ সিদ্ধান্তটো গ্ৰহণ কৰা হৈছে গোৱালপাৰাৰ নিচিনা জিলা যিহেতু মাটি ক্ৰয় বিক্ৰয়ৰ ক্ষেত্ৰত মুখ্যমন্ত্ৰী পাৰ্মিশ্যন ল'ব লাগিব মুখ্যমন্ত্ৰী কাৰ্যালয় পাৰ্মিশ্যন ল'ব লাগিব গতিকে এই যে চাব যায় আপুনি পৰিসংখ্যাটো যদি সমস্যাত চাব যায় তেন্তে চাৰি শতাংশকে বৃদ্ধি হৈছে এইটো এটা কিন্তু অশনি সংকেত এক প্ৰকাৰ ক'বলৈ গ'লে চাওক বিভিন্ন আজি যদি ক্ৰাইম ৰেটবিলাক চাই ক্ৰাইম ৰেটবিলাকত কোন জড়িত হৈ থাকে আৰু ক্ৰাইমৰ যিখিনি পইচা সেই পইচাখিনিয়েদি তেওঁলোকে মাটিত সোমায় সেইকাৰণে আমি দেখা পোৱা গৈছিলে যে বিভিন্ন সময়ত গুৱাহাটী মহানগৰীয়ে কওক বা অন্যান্য জেগাবিলাকে কওক লাহে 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 ড্ৰাগছৰ লগত জড়িত হৈ থকা মানুহবিলাকে বা অন্যান্য চোৰাং বা পেৰবিলাকৰ লগত জড়িত হৈ থকা মানুহবিলাকে সেই সময়ত এই কামবিলাক কৰিছিলে যেতিয়া ড্ৰাগছৰ বিৰুদ্ধে অভিযান আৰম্ভ কৰি সম্পূৰ্ণটো শেষ কৰিব পৰা নাই তথাপিও প্ৰায় সত্তৰ আশী শতাংশ ড্ৰাগছৰ বিৰুদ্ধে অভিযানে ছাকচেছফুলি অভিযান কৰিছে আৰু তাৰ বিনিময়ত দেখা পোৱা গৈছে এই বহুখিনি মানুহে তাৰ যিবিলাক পইচা পইচা অহাৰ ৰাস্তাবিলাক বন্ধ হৈছে আমাৰ নতুন প্ৰজন্ম সঠিক পথলৈ ঘূৰি আহিছে বহুখিনি মানুহৰ পৰিয়ালবিলাক বাচি গৈছে বহুত মাক বাপেকৰ মাক দেউতাকৰ টোপনি নাইকিয়া হোৱাৰ ব্যৱস্থাৰ পৰা আজি ঘূৰি আহিছে আজি এইখিনি যোগেদি এটা কথা দেখিছোঁ যে এখন সুস্থ সবল অসমীয়া শক্তিশালী সমাজ গঠনৰ গঠনৰ ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী ডাঙৰীয়াই যি পদক্ষেপ লৈছে সেই পদক্ষেপ একেবাৰে অতি আদৰণীয় পদক্ষেপ আৰু ভৱিষ্যত প্ৰজন্ম সুৰক্ষিত কৰাৰ দায়িত্বটো আমাৰ আৰু আমি ভৱিষ্যৎ প্ৰজন্মৰ কাৰণে কাম কৰি যাম চাহ বাগানৰ বাবেও কালি কাৰ্যনিৰ্বাহত কিবা সিদ্ধান্ত বা কিবা এনেকুৱা ধৰণৰ কথা ওলোৱা হৈছিলে নেকি চাওক চাহ জনগোষ্ঠীয় যিসকল জনগোষ্ঠীৰ লোকসকল আছে সেইসকলে চাহ বাগানৰ ভিতৰত তেওঁলোকে কাম কৰে বহুত দিনৰ পৰাই কৰি আছে কিয়নো তেওঁলোকৰ পৰিয়ালবিলাক বাঢ়ি গৈছে সকলোৱে এতিয়া চাহ বাগানতো কাম নকৰে বহুতে বাহিৰত কাম কৰে বহুতে পঢ়া শুনা কৰি চাকৰি পোৱা আৰম্ভ কৰিছে কিন্তু যিবিলাক চাহ বাগানৰ মাটিত তেওঁলোকে বসবাস কৰি আছে সেইবিলাক কোম্পানীৰ নামত থাকে তেওঁলোকক এন অ' চি দিলেহে পি এম এ ৱাই ঘৰ বনাব পাৰে বা তেওঁলোকে কাৰেণ্টৰ কানেকশ্যনৰ পৰা আৰম্ভ কৰি বহুখিনি অসুবিধা আছে সেই অসুবিধাবিলাক দূৰ কৰাৰ কাৰণে আৰু তেওঁলোকে যি মাটিত বহি আছে ঘৰ বাগানখনৰ ঘৰবিলাকত তেওঁলোকে যাতে মাটিৰ অধিকাৰ পাব পাৰে তাৰ বাবেও মুখ্যমন্ত্ৰী ডাঙৰে যোৱাকালি বক্তব্য ৰাখিছে আৰু ভৱিষ্যতে চাহ জনগোষ্ঠীয় লোকসকলক যাতে মাটিৰ অধিকাৰ দিব পৰা যায় তাৰ বাবে চৰকাৰখনে চিন্তা চৰ্চা কৰিছে যাতে ভৱিষ্যতে তেওঁলোকে মাটিৰ অধিকাৰ পাই সুৰক্ষিত হৈ থাকিব পাৰে কালি বিৰোধী ঐক্য মঞ্চৰ এখন যিটো বৈঠক হৈছিলে সেই বৈঠকত আপোনালোকৰ যিবোৰ সিদ্ধান্ত লোৱা হৈছে সেই সিদ্ধান্তবোৰ কৈছে যে নিৰ্বাচনী বৈতণি পাৰ কৰিবৰ বাবেও এনেধৰণৰ সিদ্ধান্ত গ্ৰহণ কৰিছে আৰু লগতে বিষয়বাস্তাবলৈ চেষ্টা কৰাৰ কথা কৈছে আৰু সাংসদ গৌৰৱ গগৈয়েও কৈছে যে এইবোৰ তেওঁলোকেও আগতেও কৈছিলে যিহেতু তেওঁলোকে বিশেষ সম্প্ৰদায়ৰ মাজত ৰাজনীতি কৰিব বিচাৰিছে এনেধৰণৰ ষড়যন্ত্ৰ কৰিব বিচাৰিছে এনেধৰণৰ অভিযোগ উখাপন কৰিছে চাওক ডিবেটটো হ'ব লাগে কৰিব লাগে নে নালাগে তেওঁলোকে কৰিব নালাগে বুলি এখন স্মাৰক পত্ৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াক দিয়ক মুখেৰে টি ভিৰ আগতটো এটা কথা বহুতে বহুত কথা কৈ থাকিব পাৰে যদি ভাৰতীয় জনতা পাৰ্টীৰ ষ্টেট একজিকিউটিভত লোৱা সিদ্ধান্তবিলাক কৰিব নেলাগে বুলি তেওঁলোকে লিখিতভাৱে দিয়ে তেতিয়া আমি মানি ল'ম যে তেওঁলোকে সঁচাকৈ তেওঁলোকে সেইসকল লোকৰ পক্ষত আছে আজি তেখেতসকলে মুখেৰে যদি কথাবিলাক কয় সেই কথাটোত কাৰো বিশ্বাস নহ'ব কাৰণ কথা এটা হ'ল যে চৰকাৰ এখনৰ টাৰ্ম থাকে পাঁচ বছৰীয়া পাঁচ বছৰীয়া সময়খিনিত আমি যিখিনি কৰিবলগীয়া কাম সেইখিনি কৰিম তাৰপিছত নিৰ্বাচনত আমি ৰাইজৰ ওচৰলৈ যাওঁতে নিশ্চিতভাৱে আমি কৰাৰ কামবিলাকৰ কথা ক'ম আজি তেওঁলোকে কামখিনি যদি কৰিব নেলাগে বুলি ভাবিছে তেওঁলোকে স্পষ্টকৈ ক'ব লাগিব যে অসমৰ মানে যিটো সন্মিলনী নতুনকৈ গঠন হোৱা সন্মিলনীয়ে হওক বা গৌৰৱ গগৈ ডাঙৰীয়াই হওক তেওঁলোকে যদি সঁচাকৈ এইখিনি কাম কৰিব নালাগে বুলি ভাবে দলীয়ভাৱে তেওঁলোকে প্ৰেছ বিবৃতি দিব লাগে আৰু মই ভাবোঁ তাৰ ওপৰত ডিবেট হ'ব লাগে আৰু এটা কথা সুধিব বিচাৰিম যিহেতু ৱাকআপ বৰ্ডৰ যিখন বিল সেইখন পাঁচ আগষ্ট গৃহমন্ত্ৰী অমিত শ্বাহে অমিত শ্বাহ ডাঙৰীয়া আনিব বুলি কৈছে গতিকে এই বিলত ৱাক কেনেকুৱা ধৰণৰ হ'ব বা কেনেকুৱা ধৰণৰ লাভালাভ হ'ব বা কেনেকুৱা ধৰণৰ কি হ'ব বুলি চাওক ৱাকআপ বৰ্ডত বহুত নামি বেনামী প্ৰপাৰ্টিবিলাক তেওঁলোকে ৰাখি থৈ গৈছে বুলি আমি জানো বহুত বিশদভাৱে এই বিলৰ বিষয়ে এইকাৰণেই নাজানো যিহেতু এইটো পাৰ্লিয়ামেণ্টত উত্থাপন হ'ব সেইটো আমাৰ ছাবজেক্ট নহয় কিন্তু আমি দেখা পোৱা যাওঁ যে কেতিয়াবা আমি ৱাকআফ ব'ৰ্ডত এচেম্বলিত যেতিয়া প্ৰশ্ন উত্থাপন কৰে বহু সময়ত ৱাকআফ বৰ্ডৰ প্ৰশ্নবিলাক উত্থাপন কৰে ৱাক আফ বোৰ্ডৰ এক্স মেম্বাৰ বা যিসকল তাৰ লগত জড়িত হৈ থাকে তেতিয়া আমি দেখিবলৈ পাম মন্ত্ৰীয়ে যেতিয়া উত্তৰ দিয়ে যে আমুকত ইমান খ বিঘা আছে আমুকত ইমান খ বিঘা আছে সেই গোটেই প্ৰপাৰ্টিবিলাক বিজনেছ ডিছপিউট আৰু বহুখিনি এনেধৰণৰ দেখা পোৱা গৈ থকা যায় আমাৰ এচেম্বলিৰ ভিতৰতে তাৰ উত্তৰ দিছিলে সেইকাৰণে বিশেষ বহুত ভিতৰৰ কথা নাজানো কিন্তু হয়তো এই প্ৰপাৰ্টিবিলাক ষ্ট্ৰীমলাইন কৰিবৰ কাৰণে বা এই প্ৰপাৰ্টিবিলাক যাতে আইনী ব্যৱস্থাৰ ভিতৰত আহে বা সকলোৱে যাতে চোৱা চিতা কৰিবৰ কাৰণে আইনেও ঢুকি পায় তাৰ বাবে হয়তো এনেধৰণৰ বিল আনিব পাৰে এটা কথা সুধিব বিচাৰিম যিহেতু কালি কালি মুখ্যমন্ত্ৰীগৰাকীয়ে এটা কথা কৈছে যে যোৰহাট সমষ্টি বৰ্তমানৰ সাংসদজনক যিমানজন যিমান দিন দেখা যায় কিন্তু তাতকৈ প্ৰাক্তন সাংসদজনক বেছিকৈ দেখা যায় বুলি কৈছে আপুনি এজন যিহেতু যোৰহাট সমষ্টিৰ অন্তৰ্গতৰে এজন বিধায়ক গতিকে সঁচাকৈ এই নিৰ্বাচন জয় হোৱাৰ পিছত গৰু গুগৈত যিহেতু বান বান পৰিস্থিতি হৈছিলে তাত উজনি অসমত বান পৰিস্থিতি জটিল হৈছিলে তাৰপিছত অহা দেখিছেনে আপুনি যে গৌৰৱ গগৈ মোৰ সমষ্টিটো গৈছে মই দুই এটা জেগাত যোৱা দেখিছো কিন্তু সমাধানৰ সূত্ৰ দিয়া দেখা নাই তেওঁ কৈছিলে দুই এটা জেগাত আমাৰ লাইবিল অঞ্চলত আমাৰ দিহিংমুখ অঞ্চলত গৰাখনীয়া অকণমান হৈছে যিখিনি এইবাৰ আমি কাম কৰাৰ সিদ্ধান্ত লৈছোঁ আৰু এইবাৰ সম্পূৰ্ণ কৰিম তাতে গৌৰৱ গগৈ ডাঙৰীয়াক গৈ কৈছিলে ৰাইজক যে পাৰ্লিয়ামেণ্টত তাৰ বিষয়ে ক'ব কিন্তু আজিলৈকে পাৰ্লিয়ামেণ্টত গৌৰৱ গগৈ এই বানপানীৰ বিষয়ে কোৱা সমস্যাৰ বিষয়ে দেখা পোৱা নাই গ'ল গোটেই অসমৰ বিষয়ে কৈছে আৰু সেইটো কৈছে বিহাৰে কিমান পইচা পাইছে অসমে কিমান পইচা পাইছে সেইটো নহয় তেওঁলোকে পাৰ্টিকুলাৰলি ক'ব লাগে তেওঁ যিখিনি জেগাত দৰ্শন কৰিলে সেই মানুহখিনিক আশ্বস্ত কৰিব পৰাকৈ কিন্তু পাৰ্লিয়ামেণ্টত এটাও কথা নক'লে তেওঁ কৈছে যে অসমৰ বানপানী অসমৰ বানপানী মানে গোটেই অসমৰ শদিয়াৰ পৰা ধুবুৰীলৈকে কৈছে কিন্তু তেওঁ যোৰহাট সমষ্টিক লৈ পেলাই আজিলৈকে এটাও প্ৰশ্ন কিন্তু এতিয়ালৈকে মানে লোকসভাত উখাপন কৰা দেখা পোৱা যোৱা নাই ধন্যবাদ জ্ঞাপন কৰিছোঁ এয়া আছিলে বিজেপি বিধায়ক সুশান্ত বৰগোহাঁই তেওঁ কেইবাটাও গুৰুত্বপূৰ্ণ কথা কৈছে লগতে কালি বৰ্ধিত যিখন কাৰ্যনিৰ্বাহ সেই কাৰ্যনিৰ্বাহত কি কি সিদ্ধান্ত লোৱা হ'ল আৰু মুখ্যমন্ত্ৰীয়ে কি কি স্পষ্টকৈ কি কি কথা কৈছিলে সেই কথা স্পষ্টকৈ প্ৰকাশ কৰিছে আৰু বিশেষকৈ যিহেতু মুখ্যমন্ত্ৰীৰ যি এইবোৰ সিদ্ধান্ত সেই সিদ্ধান্ত পৰৱৰ্তী সময়ত আচলতে কেনেকৈ কাৰ্যক্ৰম হ'ব সেয়া লক্ষণীয় হ'ব কিন্তু এটা কথা নিশ্চিত যে হিন্দুসকলৰ সুৰক্ষিতভাৱে মুখ্যমন্ত্ৰীয়ে এটাৰ পিছত আনটো ব্যৱস্থা লোৱা দেখিবলৈ এই মুহূৰ্তত পোৱা গৈছে